হয় আজি পহিলা বহাগ আর পহিলা বহাগর দিনে রাজ্য নিখিল বড়ো ছাত্র সন্থাৰ উদ্যোগত এনেদৰে ইয়াত ৰংজালী বৈশাগু অনুষ্ঠিত কৰিছে। অইনবেলিৰ দৰে এইবেলিও তামোলপুৰ অঞ্চলে নিখিল বড়ো ছাত্র সন্থাই বিশ সংখ্যক ৰংজালী বৈশাগু অনুষ্ঠিত কৰিছে। অসমৰ এক অন্যতম চহকী জনগোষ্ঠী বড়ো জনগোষ্ঠী আৰু বড়ো জনগোষ্ঠীৰ লোকসকলে এনেদৰে তামোলপুৰ জিলা সদৰত তামোলপুৰ অঞ্চলে নিখিল বড়ো ছাত্র সন্থাৰ উদ্যোগত ইয়াত ৰংজালী বৈশাগু অনুষ্ঠিত হৈ আছে আৰু মোৰ কেমেৰা সহকাৰে ইয়াৰ সমগ্ৰ দৃশ্য দেখুৱাই আছে। নিখিলপুৰ ছাত্ৰ সন্থাই যে ৰংজালী বৈশাখী অনুষ্ঠিত কৰিছে ইয়াত এপছুৰ বিষয়ববীয়াসকলৰ লগতে তামোলপুৰ বিধায়ক জলেন দৈমাৰীকে আদি কৰি অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীও আহি উপস্থিত হৈছে। মোৰ কেমেৰা সহযোগে ইয়াৰ সমগ্ৰ দৃশ্য দেখুৱাইছে। অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে তামোলপুৰ বিধায়ক জলেন দৈমাৰীকে আদি কৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি তথা নিখিলপুৰ ছাত্ৰ সন্থাৰ বিষয়ববীয়া ইয়াত উপস্থিত আছে। মোৰ কেমেৰা সহযোগে ইয়াৰ সমগ্ৰ দৃশ্য মই দেখুৱাবলৈ অনুৰোধ জনাম। হয়, এনেদৰে তামোলপুৰ জিলা সদৰত ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে ৰঙালী বিহুৰ সমান্তৰালভাৱে বড়ো জনগোষ্ঠীসকলে পালন কৰি আহিছে ৰংজালী বৈশাখু। মোৰ কেমেৰা সহযোগে ইয়াৰ সমগ্ৰ দৃশ্য দেখুৱাই আছে।